তেও জুপুরির জোনাক মেধার উসরত আজি হার মানিলে দরিদ্রতায় সংগ্রামর অন্য নাম সাহাবউদ্দিন বরখুন দিলেই পানি পড়ে ঘরটুত বিছনার পড়াই গণিব পারে আকাশর তরা কিন্তু আজি তরাতকৈও উজ্জ্বল হৈ জিলিকিল লখিমপুর লালুকৰ সাহাবউদ্দিন উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত 466 নম্বৰেৰে ৰাজ্যৰ ভিতৰত লাভ কৰিলে দশম স্থান পিতৃহীন সাহাবউদ্দিনৰ সংগ্ৰাম আছিল অতি কণ্টকময় মেট্ৰিক পৰীক্ষা পাছ কৰিয়েই নগাঁৱত পঢ়িবলৈ আহিছিল ছাত্ৰজন কিন্তু বিধিয়ে যেন তাতো দিলে বাধা মৃত্যু হল পিতৃ গিয়াসুদ্দিনৰ কষ্ট লাগিছে যাতে এই মুহূৰ্তত মানে তেওঁ থাকিলেহেঁতেন বহুত আনন্দিত হ'লেহেঁতেন প্ৰত্যাহ্বানক প্ৰত্যাহ্বান জনাই পুনৰ নামভৰ্তি কৰিলে লালুক উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কণ কণ ছাত্ৰ ছাত্ৰীক টিউচন কৰি উলিয়ালে পঢ়াৰ খৰচ আৰু আজি লাভ কৰিলে অভাৱনীয় সফলতা মানে ঘৰত বিশেষ অসুবিধা আছিলে মানে ঘৰত অকল মা আৰু ভণ্টি আছিলে তেনেকুৱা অৱস্থাত মই দূৰণিত থাকিব নোৱাৰিলোঁ সেইটো কাৰণে মই হোজাৰ পৰা আহি মই আগতে পঢ়া স্কুলখনতে মই নামভৰ্তি কৰিলোঁ মোৰ এজন মানে আৰক্ষী বিষয়া হোৱাৰ সপোন মোৰ সফলতাৰ আঁৰত মোৰ শিক্ষাগুৰুসকল মোৰ ওচৰ চুবুৰী মোৰ মা দেউতা মোৰ পৰিয়ালবৰ্গৰ সদস্যসকল পুত্ৰৰ সাফল্যত আজি উচুপি উঠিছে মাতৃ পুত্ৰক উচ্চ শিক্ষা দিবলৈ নাই সামৰ্থ্য উৰুখা বজাৰ পৰা সাফল্যৰ হাঁহি মৰা সাহাবউদ্দিনক লৈ উৎফুল্লিত সমগ্ৰ অঞ্চল অদম্য সাহস আৰু একাগ্ৰতাৰ বাবে সাহাবউদ্দিন আন দহজনৰ আদৰ্শ অসহায় মাতৃয়ে যোগান ধৰিব পৰা লাভ বিলাসিতাৰ ঊৰ্ধত সাহাব উৰুখা পজালৈ আশাৰ কিৰণ হানি সাহাবউদ্দিন হৈ পৰিল জুপুৰিৰ জোনাক নারায়ণপুরের চন্দন শইকিয়া রিপোর্ট ঈশান নিউজ।